হাতি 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 হ'ল পৃথিৱীৰ এটা ডাঙৰ জন্তু। ই বিশালকায়। কাষত পৰি আছে এটা তাৰ শিশু। শিশুটো টোপনি গৈ আছে, মাকে নিৰাপত্তা দি আছে, মাকে দানা খাই আছে। শিশুটো চাওক কেনেদৰে শুই আছে। শুই আছে টোপনি, সম্পূৰ্ণ টোপনি। সম্পূৰ্ণ টোপনি। মাকে নিৰাপত্তা দি আছে হাতীটো। শিশুটো শুই আছে। কি সুন্দৰকৈ শুই আছে, টোপনি কৰি আছে। টোপনি টোপনি।